Hello everyone, more lucky for a Mursanala Labdalok, Sagadam Zanaisu, as the ATM is Apalala, so Amari Hon Mukor Kurihole, Telukor, as the Okomanizani on the Bokon Patise, Takami, Telukor Horleke, Tazam, Boloksuna, we got a good on the Bokonle. I sweet on the Bokon Kobole, I sweet. আমি এতে অলপ বহি লৈছো মানে কি এতিয়া বহুত বেছি মানুহ হ'ল লাহলাহ হৈ আছে আৰু খোৱা জায়গাটো অলপ মানুহ আছে এতিয়া আমি এতে অকণমান বহি ভিডিও কৰি আছো এই ফন্ড পপন তেনে কে মেলে এতে অকমান এই লৈ পেনি ফটো দুখন মানো মারিছো ভিডিও কৰি দিছে অকমান আমি যেতো আমাৰ অহা অকমান দেৰি হল ডাইক ভাত খোৱালে ভাত মানে কি এটামান বজাতে খোৱাই দিলে নিয়মটো বহুত দেৰিলে নঠলে পিছত মানুহ বেছি ভিৰ হলে অকমান খোৱাবলৈ অসুবিধা হয় কাৰণে হুনকেতে নিয়মটো কৰি দিলে এতে ইয়াতে খোৱাইছিলে ভাত অকমান এবো হজাই লৈছিলে হে কাৰণে আৰু আমি অহা দেৰি হল সেই ভাত খোৱাৰ দখত দেখাবলৈ সেইকাৰণে নোৱাৰিমে এতিয়া চাই যাওক এয়া অকণমানজনী মাক আৰু এগৰাকী পেহীয়েক হয় তাই খুব গৰম আজি যিহেতু বহুত গৰম উঠিছে এতিয়া ইয়াতে ৰভাতে বহি আছোঁ অলপ দেৰি ভাত খামগৈ আৰু এতিয়া ওচৰৰ মানুহবোৰ আহি আছে চব লাহে লাহে আজি যিহেতু খুব বেছি গৰম সেইকাৰণে মানে দিন দুপৰীয়া অহাটো সম্ভৱেই নহয় সেইকাৰণে সকলো সেই গধূলি সময়তে এতিয়া ওলাই আহিছে এতিয়া ইয়াৰ ভাত খাবলৈ মাতিছে খাই লওঁগৈ আমিও এয়া পেহীয়েক হয় বলো আমিও এতিয়া যাওঁ ভাতটো খাই লওঁগৈ এতিয়া ভাত খাই অকণমান তামোল খাই ইয়াতে বহি লৈছোঁ বহি মেলি অকণমান ভিতৰলৈ আহিলোঁ মাণ্ডালে এতিয়া ইয়াৰ পৰা সোনকালে যাওঁগৈ মই এতিয়া ইয়াৰ পৰা বাহিৰে ঘৰত সোমাম কাপোৰ কানি হ'লে এতিয়া আকৌ মাহঁতৰ ঘৰলৈ যাম ভণ্টিহঁত যিহেতু আহি আছে সেইকাৰণে তালৈ যাওঁ এতিয়া এতিয়া আহিলোঁ আমি এতিয়া ঘৰলৈ ভণ্টিহঁত আছেহি দেখাইছোঁ ৰ'ব আপোনালোকক এতিয়া চাহ দিছে চাহকাপ মই খাই লওঁ বৰ ধুনীয়া দিছ এজনী আহিছে এজনী এজনী আৰু এজনী আহিছে দে গৰম দিন আৰু হেৰি হয়নে আৰু এইফালে চাউল উঠিছে আৰু আগফালে আছে কিমান গাল দেখাই আছো মানুহ গাল আগফালে এইবোৰ চব হয় আৰু এইফালে দেখাই আছো আগফালে মানুহ আজি ধেৰ মানুহ আছে ঘৰলৈ আমিও আহিলোঁ ঘৰলৈ সেইকাৰণে বাই দাঁতকেইটা উলিয়াই দিছ যে তই ই লাইটে নাই আজি এইফালে হেৰি নহয় পেচেণ্টজনক দেখাই দিছ গভৰ্ণমেণ্টে পইচা দিব আপোনাৰ পাৰ্থিঙা আকৌ বাগানৰ মানুহে পইচা দিব আপোনাৰ পইচা দুটা আমেৰিকাও আহিব সেইটো
এখানে ইয়াত আর এখানে আর ভিতর কি হয়ে আছে দেখাই আছো খাচে বহিছে শকত নহয় কি হব আৰু এইফালে আৰু কি কি আছে আজি আইটেমটো সেইটো দেখাই দিম গো এইখিনি মাছ মানুহো বহুত এইখিনি কথা কেইটা জানো পাই এইখিনি আৰু এইখিনি এইবোৰ মাছৰ কণী কিবা আৰু এইখিনি এইখিনি এতিয়া পাতত দিবলৈ হেৰি কৰিছে কি কৰিছ নিমখ হালধি সানি লৈছে অ দেউতাক ভনী ৰুটি নিদিলে নেকি খাবলৈ মইও পাহৰিলোঁ দিম বুলি ভনী বিচাৰি ফুৰিছোঁ নেদেখিলোঁ আকৌ এইফালে এতিয়া ভাত অ মোকো অকণমান দিবিচোন মোকো অকণমান দিবি মাছ খায় কৰিলে এতিয়া ক'ৰ পৰা খাম আৰু মাছৰ কণী ভাজিছো পুৰা জ্বলা ভোট জলকীয়া দি লৈছো মাছৰ কণী গৰমত পুৰা গৰম উঠিছে এইফালে জুইটো পাতি থৈছো মাছ এইকেইটা পুৰা ভাত খাই আছে এতিয়া নিমখো তুলিলো কি কি খাইছ দাইল যে নাই খোৱা গাহৰি পেটো নাই আজি